মই হেখিনি মানে হেনে মানু ভৰি আছে কিন্তু নিশ্চিতভাৱে মই হেখিনি এটো সরকার ব্যর্থতা কিন্তু এই মানুহখিনিক সুপ নোৱাৰাটো আৰু হেবিলা কৰিব যাওঁতে কিন্তু আপুনি উন্নন কৰিব আমি জনসাধাৰণক আপুনি ট্ৰাকিত কৰিব নোৱাৰিব কিন্তু আপুনি ৰাজ্য আপুনি সরকারে কৰা সিদ্ধান্তটো জনসাধাৰণৰ মতামতো লব লাগিব নহয় নমস্কাৰ মই অনুপম চক্ৰৱৰ্তী অন্ডাস পটলৈ স্বাগতম জনাইছো ঋণ ঋণক কেন্দ্ৰ কৰি বিশেষকৈ চৰকাৰে লোৱা ঋণক কেন্দ্ৰ কৰি এবাৰ বাজেট অধিৱেশনত সাংঘাতিকভাৱে হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে আমি সকলোৱে জানো আৰু শেহতীয়াকৈ খবৰ ওলাইছে ঋণ লৈ ঋণৰ সোঁত মাৰিছে এইখন চৰকাৰে এই কথাবিলাক আমি আলোচনা কৰিবৰ কাৰণে আজি মই নিমন্ত্ৰণ জনাইছোঁ বিজেপিৰ মুখপাত্ৰ ডক্টৰ দেৱজিৎ মহন্তক দেৱজিৎ মহন্ত স্বাগতম জনাইছোঁ আপোনাক আৰু চৰকাৰ দেউলীয়া হৈ পৰিছে ৰাজকোষ উদং হৈ পৰিছে আপোনালোকে অস্বীকাৰ কৰে অস্বীকাৰ কৰিব পৰা হয় জানো উকা কাগজে কি কয় আচলতে প্ৰথম কথা ঋণৰ ক্ষেত্ৰত মানুহে যেতিয়া ঋণ লয় তেতিয়া বহু কথাই আলোচিত হয় এজন যদি সাধাৰণ মানুহৰ দৃষ্টিকোণৰ পৰা আপুনি পৰ্যালোচনা কৰে মানুহজনৰ যদি এড্ৰেছ প্ৰুফ আৰু আই ডি প্ৰুফ থাকে তেখেতক বেংকে ঋণটো নিদিয়ে তেখেতে ঋণটো বেংকে দিব লাগিলে তেখেতে ইনকাম প্ৰুফ অৰ্থাৎ উপাৰ্জন আছেনে নাই আৰু ঋণটো দিলে ঘূৰাই দিবনে নিদিয়ে তাৰ ওপৰত ভিত্তি কৰিহে দিয়ে ঠিক তেনেদৰে চৰকাৰ এখনৰ ক্ষেত্ৰতো চৰকাৰখনে ঋণ পোৱাটো ডাঙৰ কথা নহয় চৰকাৰখনক ঋণ দিয়াৰ পিছত সেই চৰকাৰে ঋণটো ঘূৰাই দিবনে নিদিয়ে যোনে এই ঋণটো দিব তেখেতৰ ক্ষেত্ৰতো সেই একে কথাই প্ৰযোজ্য হয় গতিকে আমি যেনেকৈ কওঁ অসম চৰকাৰখনে ঋণৰ ওপৰত ঋণ লৈ গৈ আছে কথাটো তেনেকুৱা নহয় 2003 চনত এখন আইন আহিছিলে সেইখন হ'ল FRBM এক্ট অৰ্থাৎ ফিস্কাল ৰেছপঞ্চিবিলিটি এণ্ড বাজেট মেনেজমেণ্ট এক্ট 2003 সেইখনৰ মতে এখন ৰাজ্যই মাত্ৰ সেই ৰাজ্যখনৰ যিখিনি সামগ্ৰী আৰু সেৱা এটা বছৰত উৎপাদন কৰে তাৰে 3% ৰ'ব পাৰে এইটো অসম চৰকাৰ বুলি নহয় ভাৰতৰ যিকোনো ৰাজ্যৰ ক্ষেত্ৰতে এই নিয়মটো প্ৰযোজ্য হয়তো তাৰ সবিশেষখিনি মই পিছৰ পৰ্যায়ত আহিম এতিয়া যদি আমি ঋণৰ যিটো FRBM এক্টৰ কথা আমি কৈ আছিলোঁ FRBM একমতে আমি যোৱা বছৰ এইবছৰ যদি চাই বাজেটৰ আকাৰ হৈছে 1,39,000 crore আমাৰ খৰচ কৰিব বুলি কৈছে এই 1,39,000 crore যদি আমি 3% ধৰোঁ তেতিয়াহ'লে আমাৰ নিয়াৰ এবাউট 4,147 crores হ'ব গতিকে এনেকুৱা নহয় ঋণটো লৈ যদি চৰকাৰী কৰ্মচাৰীৰ দৰমহা দিয়াৰ কাৰণে ঋণ ল'ব লগা হয় তেতিয়াহ'লে এইটো সদায় নেতিবাচক বুলি হৈছেনে নাই সেইটো অৱস্থা কিন্তু সেইটোতো হোৱা নাই আপুনি যদি চাই আজি চৰকাৰখন আজি কেগৈ ইমানকৈ প্ৰতিবেদন যে দি আছে ঋণৰ সোঁত মাৰিবলৈ ঋণ ল'বলগীয়া হৈছে কেগৰ প্ৰতিবেদনক আপুনি অস্বীকাৰ কৰিবনে দুটা কথা হয় মহাভাৰতত এষাৰ কথা আছিল অস্বস্থামা হত কিন্তু এটি গজ অস্বস্থামা মৰিছে কিন্তু সেই অস্বস্থামা হাতী নামৰ অস্বস্থামাটোহে মৰিছে যিটো কথা আপুনি কৈছে যে আজি আমি নিউজ পেপাৰতো দেখিবলৈ পাইছোঁ হেডলাইন হিচাপে ওলাইছে যে মূলটোতো ঘূৰাই দিব পৰা নাই সুতটোৱে ঘূৰাই দি আছে সঁচাকৈ এইটো কথা হয় নেকি আচলতে যেতিয়া এজন মানুহে ঋণ লয় তেতিয়া মানুহজনৰ ঋণৰ লগত তাৰে সুতৰ মূলৰ লগত কিছু পৰিমাণে সুত আমি পৰিশোধ কৰে কিন্তু যেতিয়া ৰাজ্য চৰকাৰ এখনে বা কেন্দ্ৰীয় চৰকাৰে যেতিয়া ঋণ লয় তেতিয়া অনাগত 10 বছৰৰ কাৰণে কেৱল মাত্ৰ সুতটো ঘূৰাই দিব লাগে আৰু 10 বছৰৰ পিছত মূলখিনি ঘূৰাই দিবলগীয়া হয় যাক কোৱা হয় বুলেট পে'মেণ্ট আৰু এনেকুৱা হয় এই প্ৰচেছটো ৰাজ্যৰ বা চৰকাৰৰ ক্ষেত্ৰত এইকাৰণে হয় বহু সময়ত চৰকাৰে আমাৰ যিটো ফিনেন্স কমিশ্যনৰ প্ৰতিবেদন থাকে বিত্তীয় আয়োগৰ যি প্ৰতিবেদন দিয়ে ঋণৰ ওপৰত সেইমতে যদি ঋণটো সময়মতে পৰিশোধ কৰে তেতিয়াহ'লে বহু সময়ত কেন্দ্ৰ বা ৰাজ্য চৰকাৰে ঋণৰ মাফ ঘোষণা কৰে আৰু 2017ৰ পৰা যদি 2021লৈকে চাই 10,000 কোটি টকা ঋণৰ মাফ ঘোষণা কৰিছে অৰ্থাৎ ঋণটো পৰিশোধ কৰিব নালাগে আৰু যিটো আপুনি কৈছে যে উকা কাগজ বুলি দেখুৱাব খোজা হৈছে নেকি এইবছৰ যেতিয়া কেন্দ্ৰীয় চৰকাৰে বাজেট উত্থাপন কৰিছিল আপুনি যদি লক্ষ্য কৰে কেন্দ্ৰীয় চৰকাৰে ঘোষণা কৰিছে যে 50 বছৰলৈকে সুদবিহীন ঋণ কেন্দ্ৰীয় চৰকাৰে ৰাজ্যসমূহক আগবঢ়াব কেৱল মাত্ৰ আন্তঃগাঁথনি উন্নয়নৰ কাৰণে 50 বছৰৰ কাৰণে আপুনি সুদ দিব নালাগে আজি যদি মই এটা ঋণ লওঁ সেই টকাটোৰ ভেলু যদি 1 টকা আজি ধৰা হয় 50 বছৰৰ পিছততো সেইটো ভেলু শূন্য হ'ব গতিকে সুদবিহীন ঋণটো লৈ আমি আন্তঃগাঁথনি উন্নয়ন কৰাটো উচিত হয়নে নহয় না তাৰ লগত মোক এইটো কথা কওক সৰ্বসাধাৰণ জনসাধাৰণৰ জীয়াই থকাৰ প্ৰশ্ন এটা জড়িত হৈ আছে মহন্ত ডাঙৰীয়া মই খোলা কথাটো এইটোৱে সুধিছোঁ যে আজিৰ তাৰিখত চৰকাৰ ৰাজকোষত
ধন আছে নে নাই, যদি আছে তেতিয়াহ'লে আমি অতিৰিক্ত কিছুমান কাম কৰি আছোঁ। যেনে বিত্ত বিভাগে এই ধৰণৰ নিৰ্দেশনাও দিছে যে এই মুহূৰ্তত পেঞ্চন আৰু চৰকাৰী কৰ্মচাৰীৰ দৰমহাটোহে মোকলাই দিব লাগে। আপুনি জানে বৃহৎ অংশ ঠিকাদাৰে, হাজাৰ কোটি টকাৰ ঠিকাদাৰে এতিয়ালৈকে পোৱা নাই, বিত্ত বিভাগৰ ওচৰত মুখ মেলি আছে। দ্বিতীয় কথা যদি আমি চাওঁ, যদি আমাৰ ৰাজকোষত ধন আছে, আমি আঁচনি উলিয়াইছোঁ, সাংঘাতিকভাৱে আঁচনি আমাৰ সৃষ্টি হৈছে, কেইবাখনো আঁচনি, একে সময়তে কেগৰ প্ৰতিবেদনত এই কথাও ওলাইছে প্ৰায় 500 প্ৰকল্পৰ কাম বন্ধ হৈ আছে, একেবাৰে আগবঢ়া নাই। একে সময়তে এই খবৰ আমাৰ চকুৰ সন্মুখত আহিছে, আমি টোল গেট বঢ়াবলৈ আৰম্ভ কৰিছোঁ, অৰ্থাৎ আমি হিতাধিকাৰী জন্ম দিছোঁ কিন্তু এই হিতাধিকাৰীৰ পৰা আকৌ আমি ধন লৈছোঁ। 27 টোল গেটৰ পৰিকল্পনা আছে, 5 চলন্তমান চলাওঁ চলাওঁ, 9 ইতিমধ্যে আমাৰ হাতত আছে, 9 আমাৰ হাতত আছে। আৰু আপুনি যদি বজাৰ নিজে যায়, আপুনি বিজেপি মুখপাত্ৰ বুলি নহয়, যদি আপুনি বজাৰ কৰিবলৈ যায়, আপুনি দেখিব খুচুৰা আৰু পাইকাৰী বজাৰৰ মূল্য একো সাম্যতন্ত্ৰই নাই, বজাৰত বস্তুৰ দাম বাঢ়িছে, নহয় জানো নিয়ন্ত্ৰণ হোৱা নাই। তেতিয়াহ'লে যদি ৰাজকোষত ধন আছে, তেতিয়াহ'লে আমি কিয় টোল গেট ওপৰত জাপি দিবলগীয়া হৈছে? পাঞ্জাব চৰকাৰে য'ত 8 টোল গেট বন্ধ কৰিছে, যদি আমাৰ ৰাজকোষত ধন আছে তেতিয়াহ'লে আমি বিত্ত বিভাগক নিৰ্দেশনা দি অকল চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলকেহে দৰমহা দিয়া হ'ব বা বেতন দিয়া হ'ব, ঠিকাদাৰক বন্ধ কৰি দিয়া হ'ব। ঠিকাদাৰক বন্ধ কৰা মানে উন্নয়ন বন্ধ হ'ব, 500 প্ৰকল্প কেনেকৈ বন্ধ হ'ব কওক আপুনি। প্ৰথম আপুনি ঋণৰ কথাটোকে মই প্ৰথম ক্লেৰিফাই কৰি লওঁ। ঋণৰ যিটো আপুনি কৈছে ৰাজকোষত ধন আছে নে নাই, ৰাজকোষত নিশ্চিতভাৱে ধন আছে, এইকাৰণে আছে, আপুনি যদি চায় আগতে বিশেষকৈ অসমৰ প্ৰেক্ষাপটত যদি চায়, অসমে আজিৰ তাৰিখত অসমৰ যিখিনি ৰাজ্যিক কৰ্মচাৰী আছে সেইখিনি কৰ্মচাৰী দৰমহা দিবৰ কাৰণে কেন্দ্ৰৰ ওচৰত হাত পাতিব নালাগে বা কেন্দ্ৰৰ পৰা ধনৰ প্ৰয়োজন নহয়। ইয়ে এটা প্ৰতিপন্ন কৰে যি সময়ত এনেকুৱা এটা সময় আছিল যে কেন্দ্ৰৰ পৰা আমি ধন নাপালে ৰাজ্যিক কৰ্মচাৰী দৰমহা দিব নোৱাৰোঁ, কিন্তু আজিৰ তাৰিখত সেইটো নাই। গতিকে ইয়ে প্ৰমাণিত কৰে যে অসম চৰকাৰৰ অন্ততঃ ৰাজ্যিক কৰ্মচাৰীবিলাকক দৰমহা দিবৰ কাৰণে পুঁজি মজুত আছে। প্ৰথম যিটো সময়ত আনকি কোভিডৰ সময়ত আপুনি যদি চাই ৰাজ্যৰ দেশৰ সকলো ৰাজ্যতে কৰ্মচাৰী দৰমহা কৰ্তন কৰা হৈছিল, কিন্তু অসমৰ কৰ্মচাৰীৰ কেতিয়াও দৰমহা কৰ্তন কৰা নাছিল। এইকাৰণে আমি ক'ব পাৰোঁ এই লিগেচিটোৰ পৰাই, অতীতৰ পৰা 2019 পৰা যদি চাই, তাৰমানে সেইখিনি পইচা আছে যিখিনি আমাক দৰকাৰ হয়। দ্বিতীয় কথাটো আহিল তেতিয়াহ'লে ঋণ কিয় ল'ব লগা হৈছে বা যিখিনি আপুনি ঋণৰ পইচা মোকলাই দিয়া নাই বুলি কৈছে। এতিয়া যেতিয়া কিবা এটা কামৰ কাৰণে আমি 2008 যদি চাওঁ, আমাৰ মাত্ৰ 6 মেডিকেল কলেজ আছিল, আজি 23 মেডিকেল কলেজ হ'বলৈ গৈ আছে। যেতিয়া 23 মেডিকেল কলেজৰ কাম চলি থাকিব, চাইমেলছে তাত যিখিনি কাম কৰা মানুহ হ'ব সেইখিনি থলুৱা কৰ্মচাৰীয়ে তাত নিয়োগ কৰা হ'ব। দ্বিতীয়, যেতিয়া আপুনি এখন, মই এটা মাত্ৰ এটা সৰু উদাহৰণ দিছোঁ, ঋণ লৈ যেতিয়া আমি ইনফ্ৰাষ্ট্ৰাকচাৰ কৰোঁ, এখন যেতিয়া মেডিকেল কলেজ হ'ব, তাত সৌ সিদিনা আমি দেখিছোঁ ৰিচেণ্টলি নলবাৰীত 100 ষ্টুডেণ্টৰ কাৰণে অনুমতি প্ৰদান কৰিছে অল ইণ্ডিয়া মেডিকেল কাউন্সিলে। এতিয়া যদি মিনিমাম 1,00,000 টকাকৈ এজন অভিভাৱকে এজন ষ্টুডেণ্টৰ কাৰণে খৰচ কৰিব লগা হয় যদি বাহিৰত পঢ়িলেহেঁতেন, তেতিয়াহ'লে সেই 100 ষ্টুডেণ্ট যে অসমত পঢ়িব, অসমত পঢ়াৰ লগে লগে 1,00,000,000 টকা অসমতে ৰৈ নগ'লনে? দ্বিতীয় কথা আহে, সেই মেডিকেল কলেজখন, নলবাৰীৰ মেডিকেল কলেজ কওক, এইমছ কওক, এইখিনি হোৱাৰ লগে লগে তাত এটা চাৰাউণ্ডিঙৰ ডেভেলপমেণ্ট হয়, পৰোক্ষভাৱে সংস্থাপন হয়। কিন্তু মহন্ত ডাঙৰীয়া, আপুনি ঠিকেই কৈছে বাৰু, হয় আমাক লাগে, যি 6 যি জন্ম দিলে তাৰ আন্তঃগাঁথনি কি? এতিয়া আমি দেখিছোঁ বহু সময়ত, আপুনিও অস্বীকাৰ কৰিব নোৱাৰে, কেইবাখনো মেডিকেল কলেজৰ অৱস্থা নাই। এতিয়া তেজপুৰ তাৰ এটা সমুজ্জ্বল উদাহৰণ, তাত চিঞৰ বাখৰ সদায় হৈ থাকে যে ডাক্তৰ নাই, চিকিৎসক নাই, ঔষধ পাতি নাই। যদি আমি এখন মেডিকেল কলেজৰ জন্ম দি তাক যদি আমি সমান্তৰালভাৱে চলাই নিব নোৱাৰোঁ, তেতিয়াহ'লে আমি আৰু 10 মেডিকেল কলেজ জন্ম দি কি হ'ব? মই যদি মোৰ ঘৰটো ভালকৈ ৰাখিব নোৱাৰোঁ সুন্দৰকৈ, তেতিয়াহ'লে মই আন এটা ঘৰ বনাবলৈ চেষ্টা চলাই মোৰ কি লাভ হ'ব? প্ৰথমটো থকা ঘৰটো ভাল হ'ব লাগিব। তাৰমানে কথাটো এনেকুৱা হয়, মই যদি ভুল বুজা নাই, আপুনি কৈছে যে মেডিকেলখন দিয়াৰ লগে লগে তাত যিখিনি শিক্ষক লাগিব পঢ়াৰ কাৰণে বা যিখিনি দৰৱ পাতি লাগিব সেইখিনি দিয়া হৈছে নে হোৱা নাই? ধৰি ল'লোঁ আপোনাৰ কথাটোকে যদি মই সুৰ মিলাই কওঁ, আজি হয়তো আমাৰ শিক্ষক নাই বুলি, প্ৰফেচাৰ বা এছিষ্টেণ্ট প্ৰফেচাৰ নাই বুলিয়েই যদি ধৰি ল'লে, আমি আজি বাহিৰৰ পৰা আনিলোঁ, সেই বাহিৰৰ পৰা অনা যিখিনি প্ৰফেচাৰ আমি আনিলোঁ দৰমহা দি হ'লেও,
তেওঁলোকেতো আমাৰে লৰা ছোৱালীক পঢ়াব আৰু আজিৰ ছাত্ৰইতো কাৰিলৈকে গৈ শিক্ষক হ'ব প্ৰথমতে আপুনি ইনফ্ৰাষ্ট্ৰাকচাৰ আন্তঃগাঁথনিটো কৰিব লাগিব তাৰ পৰাহে আমাৰ উঠি হ'ব প্ৰথম মই হেতুকেই কৈছো আন্তঃগাঁথনিটোটো প্ৰথম ভাল হ'ব লাগিব হেতুৰ কাৰণেই আমাৰ লৰা ছোৱালী যদি পঢ়িবলৈ এটা পৰিৱেশ নাই তাত চিকিৎসাৰো ব্যৱস্থা কৰে মহন্ত ডাঙৰীয়া চিকিৎসাৰো ব্যৱস্থা কৰে চিকিৎসাৰ যদি উপযুক্ত ব্যৱস্থা নাই মই আৰু এখন হস্পিটেল খুলি কি হ'ব মোৰ থকাখন মই যিখন জন্ম দিলোঁ তাকে মই ভালকৈ কৰিব পৰা নাই মই সেই কথাটোকে কৈ আছোঁ আৰু এখন খোলাটো জানো চমক নহ'ব অকল চমক অকল আমি এইখন কৰিছোঁ আমি বিছখন গলিছোঁ ত্ৰিছখন গলিছোঁ চল্লিছখন গলিছোঁ তাৰমানে এইটো হয় সক্ৰিয়তা প্ৰথম কথা আপুনি যেতিয়া ঔষধৰ বা তেনেকুৱা আন্তঃগাঁথনি পৰিৱেশটোৰ কথা কৈছে আমি মই যেতিয়া পঢ়ি আছিলোঁ সেই সময়ৰ দিনত ৱে বেক টু 1990-95ৰ সময়ত গুৱাহাটী মেডিকেল কলেজৰ অৱস্থা আৰু আজিৰ মেডিকেল কলেজৰ অৱস্থাৰ পাছত আকাশ পাতাল পাৰ্থক্য আছে মই এইটো নকওঁ ষ্টিল উই হেভ মেনি মাইলছ টু গ' আমি বহুত আৰু আগুৱাই যাব আছে পুৰণি মেচিনৰ ঠাইত নতুন মেচিন আমি লগাব লাগিব পৰ্যায়ক্ৰমে এইবিলাক আন্তঃগাঁথনি উন্নয়ন কৰিব লাগিব আজি সৌ সিদিনালৈকে মহেন্দ্ৰ মোহন চৌধুৰী হস্পিটেলখনৰ কথা ভাবক সেইখনৰ ঠাইত নতুন কৰিব লাগিব লগে লগে তাত আমি আন্তঃগাঁথনি যেনেকৈ এক্সৰে মেচিনৰ পৰা গোটেই আধুনিক মেচিন স্থাপন কৰিব লাগিব তাৰে কাৰণে কৰা হৈছেনে হোৱা নাই নিশ্চিতভাৱে যিয়ে গুৱাহাটী মেডিকেল কলেজত আজিৰ পৰা 10 বছৰ আগত গৈছিল আৰু আজি গৈছে তাৰ এটা নিশ্চয় তাৰতম্য পাৰ্থক্য দেখিবলৈ পাব এতিয়া যেতিয়া ঋণ লৈ আমি ঋণৰ যিহেতু আজিৰ বিষয়টোৱে ঋণ মই এইকাৰণে কৈছোঁ যেতিয়া আন্তঃগাঁথনি আজি গুৱাহাটীত আপুনি চাওক যিকেইখন উৰণীয়া সেতু নিৰ্মাণ কৰা হৈছে এই উৰণীয়া সেতুকেইখনে যেনেকৈ মানুহৰ মাজত সুখৰ সংজ্ঞা বঢ়াব হেপিনেছ ইণ্ডেক্স বঢ়াব ঠিক তেনেকৈ যান জঁটৰ সমস্যা নোহোৱা হ'ব আদান প্ৰদান হ'ব মানুহৰ মাজত বেপাৰ বাণিজ্যৰ বৃদ্ধি হ'ব গতিকে আন্তঃগাঁথনি উন্নয়নে আমেৰিকাৰ এই ক্ষেত্ৰত মই উনুকিয়াব লাগিব আমেৰিকাৰ ভূতপূৰ্ব ৰাষ্ট্ৰপতি জন কেনেডিয়ে কৈছিল আমেৰিকা ৰিচ ডেটছ ৱাই ৰোডছ আৰ নট গুড আমেৰিকান ৰোডছ আৰ গুড ডেটছ ৱাই আমেৰিকা ইজ ৰিচ অৰ্থাৎ আমেৰিকা ধনী কাৰণেই আমেৰিকাৰ ৰাস্তা ঘাট আলি পদূলি ভাল নহয় আমেৰিকাৰ ৰাস্তা ঘাট আলি পদূলি ভাল কাৰণেহে আজি আমেৰিকা ধনী সেই একেখিনি কথাই 2008 চনত ইনফোচিছৰ হেডজন অসমলৈকে আহিছিল নাৰায়ণামূৰ্তি তেতিয়া এটা প্ৰজেক্ট অসমত আৰম্ভ কৰাৰ কথা আছিলে সেই প্ৰজেক্টটো আৰম্ভ নহ'ল কিহৰ কাৰণে জানেনে যে তেখেতে কৈছিলে যে অসমত ইনফোচিছৰ এটা উইং আৰম্ভ কৰাৰ কাৰণে যিখিনি আমাৰ আন্তঃগাঁথনি লাগে বেকৈ পথ ৰেলপথ আকাশী পথ তাৰে সেই সময়ত সেইধৰণে উন্নতি হোৱা নাছিল গতিকে 2008 চনত ইনফোচিছ আৰম্ভ নকৰাৰ মেইন কাৰণটোৱে আমাৰ আন্তঃগাঁথনি আপোনাৰ এই কথাখিনি মই মানি লওঁ চৰকাৰে উন্নয়নৰ কাৰণে আৰু বিকাশৰ কাৰণে আমাক বিভিন্ন ধৰণৰ আন্তঃগাঁথনিৰ প্ৰয়োজন আছে আমি নিশ্চিতভাৱে কেইবাটাও উৰণীয়া সেতু নিৰ্মাণ কৰিছে মই চৰকাৰৰ শলাগ লওঁ তাৰ কাৰণে নিসংকোচে শলাগ লওঁ তাত একো ক'বলগীয়া নাই কিন্তু মোৰ প্ৰশ্নটো হৈছে আপুনি জঁপিয়াই গৈছে মই কৈছোঁ যে আন্তঃগাঁথনিৰ কথা কওঁতে মই চিকিৎসকৰ কথা কৈছোঁ চিকিৎসালয়ৰ কথা কৈছোঁ আপুনি জানে যে মাজুলীৰ নিচিনা জেগাত কি পৰিস্থিতি হৈছে আমাৰ মানুহৰ এতিয়াও চৰকাৰী চিকিৎসালয়ত গুৱাহাটী চিকিৎসা মহাবিদ্যালয় বহুত উন্নত হ'ল তাত কোনো সন্দেহ নাই বহুতখিনি ভাল কৰিলে কিন্তু যিকেইখন আমি নতুনকৈ চিকিৎসালয় জন্ম দিছোঁ বৰপেটা হওক তেজপুৰ হওক তাৰ যদি আন্তঃগাঁথনি ভাল নহয় মোৰ প্ৰশ্নটো হ'ল যদি আন্তঃগাঁথনি ভাল নহয় তেতিয়াহ'লে আমি নতুনকৈ আৰু এটা জন্ম দিয়াটো চমকহে হ'ব অকল চাওক মহন্ত ডাঙৰীয়া আপুনিও জানে ইটালীত এটা সিদ্ধান্ত গ্ৰহণ কৰিছে তেওঁলোকৰ এটা আঁচনি সিদ্ধান্ত গ্ৰহণ কৰিছে যে যিটো থাকিব তাক মই যদি ভালকৈ পৰিচালনা কৰিব পাৰোঁ তেতিয়াহ'লে মই দ্বিতীয়টোলৈ আগবাঢ়িম আমাৰ ইয়াত প্ৰথমটো ভালকৈ চলিছেনে নাই তাত কোনো পৰ্যবেক্ষণ নাই আমি হঠাৎ দ্বিতীয়টো আধাৰশিলা স্থাপন কৰিছোঁ ঘোষণা কৰিছোঁ এইটোৱে অযথা ধন খৰচ নুবুজায়নে কাৰণ চাওক এতিয়া জীৱনদায়িনী ঔষধৰ দাম বঢ়াই দিয়া হ'ল হয়নে আপোনাৰ প্ৰতিটো বেমাৰৰ ঔষধৰ দাম বঢ়াই দিয়া হ'ল এখন হস্পিটেল হৈ সাধাৰণ ৰাইজৰ কি উপকাৰ হ'ব যদি তেওঁ ঔষধৰ দাম দিবলগীয়া হয় হস্পিটেলত যদি চিকিৎসক নাপায় নাৰ্ছ নাপায় ঔষধ নাপায় মই আৰু এখন চিকিৎসালয় জন্ম দি মোৰ কি হ'ব ঠিকেই কৈছে আপুনি এই যে নাপায় আমাৰ যে চিকিৎসক নাপায় নাৰ্ছ নাপায় তাৰ মানে ইট শ্ব'জ ডেট আমাৰ ইয়াত চিকিৎসকৰ অভাৱ আছে নাৰ্ছৰ অভাৱ আছে সেইটোৱে মই বুজিলোঁ আপোনাৰ কথাখিনিৰ পৰা যদি অভাৱেই আছে অভাৱটো পূৰণ কৰিব লাগিলেহে আমি তাৰ কাৰণে এটা প্ৰপাৰ প্লেটফৰ্ম তৈয়াৰ কৰিব লাগিব ক'ৰ পৰা আহিব নাৰ্ছাৰজনে নাৰ্ছিং পঢ়াৰ কাৰণে সুবিধাখিনি দিয়াৰ পিছতে নাৰ্ছ হ'ব পাৰিব সেইখন প্লেটফৰ্ম আৰু ৰাইজৰ সেৱা কৰাৰ প্লেটফৰ্ম সুকীয়া হয়নে নহয় মহন্ত
আমি তো সুকীয়া কৰিব পাৰোঁ, আমি তো এনেকুৱা কৌশল দেখাওঁ যে গুৱাহাটীত এনেকুৱা আগতে অসমত আমি চিকিৎসা মহাবিদ্যালয় জন্ম দিছোঁ য'ত আমাৰ ল'ৰা ছোৱালীয়ে পঢ়া শুনা কৰিব, কিন্তু পঢ়া শুনাৰ লগত তাতো চিকিৎসা সেৱাটো জড়িত আছে, চিকিৎসা সেৱাটো যে প্ৰাথমিকভাৱে আন্তঃগাঁথনি হোৱা নাই সেই কথাটো চৰকাৰে কিয় পৰ্যবেক্ষণ নকৰে? নহয়, আপুনি মই সেইকাৰণে কৈছোঁ চিকিৎসা সেৱাৰ ক্ষেত্ৰত যিটো কথা আপুনি কৈছে তাৰে লগত দুটা কথা আহে, এটা হ'ল দৰৱ পাতিৰ কথাটো আহে আৰু এটা হ'ল মানৱ সম্পদ, যিটো ডাক্তৰ মানৱ সম্পদ প্ৰস্তুত হওক দৰৱ পাতিও পাব লাগিব ন মানুহে। যিটো আপুনি কৈছে যে আমাৰ জীৱনদায়িনী ঔষধৰ দাম বাঢ়িছে, মই এইটো কথাও কওঁ, যোৱা পৰহি এখন নটিফিকেশ্যন ওলাইছে মেডিকেলৰ ক্ষেত্ৰত যে জীৱনদায়িনী ঔষধৰ 6.5% দাম কমিছে। হয়তো আপুনি কোনখন চাৰ্কুলাৰৰ কথা কৈছে মই ঠিক ধৰিব পৰা নাই, কিন্তু এটা কথা হয় যেতিয়া কোনবিলাক ঔষধৰ দাম বাঢ়িছে আৰু কোনবিলাকৰ কমিছে, সেই হয়তো মই আপুনি এনেকুৱা কুৱেশ্যন কৰিলে মই সবিশেষ তালিকাখন আৰু সবিশেষ তালিকাত আপুনি এইটো নিশ্চয় ক'ব যে যি বেমাৰ সাধাৰণতে আমাৰ মানৱ শৰীৰত দেখা যায় যি বেমাৰ তাৰেই বাঢ়িছে। আৰু এইটো কথাও আমি স্বীকাৰ কেতিয়াবা এনেকুৱাকৈ কৰাটো উচিত, মই যি আমাৰ গোটেই ভাৰতত যদি চাই আজি যি দুখীয়া মানুহক যি আঁচনি আগবঢ়োৱা হৈছে তাৰ ভিতৰত এটা হৈছে অটল অমৃত কাৰ্ড। গোটেই ভাৰতৰ যিকোনো এখন ৰাজ্যত আপুনি যাওক অটল অমৃত কাৰ্ডৰ অধীনত কেৱল মাত্ৰ 6 বিধ বেমাৰ আছে, কিন্তু যদি অসমত চাই অসমত 12 বিধ বেমাৰ অটল অমৃতৰ জৰিয়তে মানুহে সেৱা লাভ কৰিছে। সৌ সিদিনালৈকে আয়ুষ্মান ভাৰত এইবাৰ বাজেটত চাওক যে আয়ুষ্মান মুখ্যমন্ত্ৰী আয়ুষ্মান কাৰ্ড নতুনকৈ সংলগ্ন কৰা হৈছে। কিয় কৰা হৈছে? এইকাৰণে কৰা হৈছে যিখিনি সমাজৰ দুখীয়া লোক তেখেতসকলে কেচলেছ অৰ্থাৎ যিকোনো এটা বেমাৰৰ সন্মুখীন হ'লে যিকোনো এখন হস্পিটেল, সেইটো অসম বুলি নহয়, যিকোনো এখন হস্পিটেলত যাই যদি পৰিচৰ্যা কৰে অন্তত 5 লাখ টকাৰ সুবিধাটো পাব। এই কথাখিনি সেইজন যিজনৰ আয়ুষ্মান কাৰ্ড আছে যিয়ে এই ধৰণৰ অসুখৰ সন্মুখীন হৈছে তেখেতৰ কাৰণে কিমান জীৱনদায়িনী, কিমান নিত্য প্ৰয়োজনীয়, কিমান গুৰুত্বপূৰ্ণ তাত থিয় হ'লে আমি গম পাম, যিটো আজি হয়তো ভাৰতৰ বেলেগ ৰাজ্যত আমি দেখিবলৈ নাপাওঁ। নিশ্চয়, কিন্তু তাৰ লগতে এইটো কথাও আপুনি অস্বীকাৰ নকৰিব, আপোনাৰ নিচিনা মানুহৰ ওচৰত আহে, আমাৰ ওচৰত মানুহৰ ওচৰত আহে এনেকুৱা অধিক সংখ্যক, মোৰ তাততো সপ্তাহত প্ৰায় 10টামান এনেকুৱা মানুহ মোৰ সন্মুখত থিয় হয় যে মই কোনো ধৰণৰ সুবিধা লাভ কৰা নাই, মোৰ টান বেমাৰ হৈছে, চিকিৎসাৰ কাৰণে মোৰ অৰ্থৰ প্ৰয়োজন নাই, মই ট্ৰিটমেণ্ট কৰিব লাগে, চৰকাৰ বা সমষ্টিৰ মানুহ বিধায়কৰ লগত পাৰি একো কৰিব পৰা নাই, মোক সহায় কৰক, এনে মানুহো কিন্তু ভৰি আছে তাৰ মাজত মহন্ত ডাঙৰীয়া। মই সেইখিনি এনে মানুহো ভৰি আছে নিশ্চিতভাৱে, মই সেইখিনি এইটো চৰকাৰৰ ব্যৰ্থতা, কিন্তু এই মানুহখিনিক চুব নোৱাৰাটো, মই সেই মানুহখিনিক যিখিনি মানুহৰ ব্যৰ্থতাৰ বুলি কৈছে তেখেতসকলৰ প্ৰতিও মোৰ বিনম্ৰতাৰে এটা আগ্ৰহ আৰু অনুৰোধ থাকিব। এইখন চৰকাৰৰ দিনতে পৃথিৱীৰ ভিতৰত আটাইতকৈ কম প্ৰিমিয়াম আগতে 12 টকা আছিল, এতিয়া 20 টকাৰ জীৱন সুৰক্ষা বীমা আঁচনি দিয়া হৈছে। মাত্ৰ বছৰত আপুনি মাত্ৰ 20 টকা এবাৰ দিব লাগে। এইখন চৰকাৰৰ দিনতে, কেন্দ্ৰীয় চৰকাৰৰ নেতৃত্বাধীনতে, যি আগতে 330 টকা আছিল এতিয়া 440 টকা, দুৰ্ভাগ্যবশতঃ কালি গৈ থাকোঁতে যি আপুনি উদাহৰণ দিছে তাৰে ভিতৰৰে যদি কোনোবা এজনে দুৰ্ভাগ্যবশতঃ এক্সিডেণ্টৰ সন্মুখীন হয় তেখেতে 2 লাখ টকাকৈ পাব। আমি কিমানজনে কৰিছোঁ তাৰে কাৰণে কোনো মন্ত্ৰীৰ ওচৰত আপুনি যাব নালাগে, কোনো বিধায়কৰ ওচৰত যাব নালাগে, আপোনালোকে তৃণমূল পৰ্যায়ত কৰিব পৰা নাই, যাৰ কাৰণে আমাৰ অফিচলৈকো বিচাৰি হাহাকাৰ কৰি আহে যে এনেকৈ আমি সহায় কৰক। ঠিক আছে, চিকিৎসাৰ পৰা মই আপোনাক যিহেতু সময় হাতত কম চমুকে আলোচনা কৰোঁ, আপুনি ঋণৰ কথা আলোচনা কৰি আছে, ঋণৰ প্ৰসংগত আপুনি উৰণে সেইটো প্ৰসংগ কৈছে যে ভাল ৰাস্তা লাগিব, ভাল দলং লাগিব আমাক, যদি আমি যাতায়াত ব্যৱস্থা আন্তঃগাঁথনি উদ্যোগিক ক্ষেত্ৰখন যদি আমি কৰিব পাৰোঁ, একেবাৰে সঁচা কথা, তাত কোনো সন্দেহ নাই মহন্ত ডাঙৰীয়া, আপুনি খুব সুন্দৰ কথা কৈছে, আমিও সমৰ্থন কৰোঁ, এইটো প্ৰয়োজন। কিন্তু যেতিয়া আপুনি ঋণ এটা লৈ আপুনি ৰাস্তা ঘাট বনাইছে, দলং বনাইছে, মানুহে ঠিক আছে একদম ধুনীয়া, এইটো ভাল কাম কৰিছে চৰকাৰে, বিজেপি চৰকাৰে, তাৰপিছত যেতিয়া শুনে যে ইয়াত 27খনকৈ টোল গেট আৰম্ভ হ'ল, তাৰমানে মই ঘৰৰ পৰা ওলাই টোল গেট পাম, মহন্ত ডাঙৰীয়া আপুনি ইয়াৰ পৰা ডিব্ৰুগড় হৈ লখিমপুৰ হৈ আকৌ যদি গুৱাহাটীলৈ আহে, আপুনি এই 27খন যদি টোল গেট ভৱিষ্যত হ'বলগীয়া হয়, আপুনি কেইখন টোল গেটত পইচা দিব তাৰ হিচাপ কৰক। কি হ'ল, 2000 দলং হ'ল, ৰাস্তা হ'ল, তাৰ মাজত তোমালোকে পাতি দিলা টোল গেট, কথাটো একেটাই হ'ল, আপোনালোকৰ নীতিন গাডকাৰী ডাঙৰীয়া গুৱাহাটীলৈ আহিছিল, কৈছে যে 80 কিলোমিটাৰ ব্যৱধানত টোল গেটবিলাক বন্ধ হ'ব লাগে, আমাৰ 3খন টোল গেট তেনেকুৱা আছে মহন্ত ডাঙৰীয়া, 80 কিলোমিটাৰতকৈ কম টোল গেট বন্ধ হ'ব, দূৰৰ কথা বাজেটত ওলাল যে আৰু টোল গেট 5খন হৈ আছে, টোটেল 18খন হ'ব, ভৱিষ্যতত 27খন হ'ব।
রাইজে কি কইব কো আপুনি যেটু বিষয়বস্তুৰ লগত সংগতি নাথাকিলে যেহেতু হুদিছে মই কম টোলটো জেনে কই এজন আপুনি কইছে মানুহৰ কাৰণে দুখদায়ক হয় হেতু বিজেপি বুলি কথা নাই বিজেপিৰ কার্যকর্তা এজন হেতু গাড়িখন লৈ গলে তেও দিব লাগিব গটিকে সবুৰে কাৰণে দিব লগা ক্ষেত্ৰত সদায় দুখদায়ক বা গাত লাগে হেতু নোহা নহয় এতিয়া যেটু টোলৰ বিষয়ক লৈ আহিছে 2009 চনত একচুৱেলি এখন আইন আহিছিলে টোল ন্যাশনেল প্রাধিকরণের অধীনত রাষ্ট্রীয় ঘাইপথর অধীনত আর সেই মতে প্রত্যেক 60 কিলোমিটার ব্যাসার্ধত এখন টোল গেট হব পারে আর এইটো কেন্দ্রীয় সরকারের নির্দেশনা মতে হয় আর 2009 চনত সেই সময়ত আপনি যেটা সরকারের কথা কৈছে যেহেতু মই রাজনৈতিক দলের প্রতিনিধি নিশ্চয় চাই থাকা দর্শকখিনিও জানে কংগ্রেসের নেতৃত্বাধীন সরকারের সময়ত গৃহমন্ত্রীয়ে সেই সময়ত গৃহমন্ত্রী আর যেটো পথ পরিবহন মন্ত্রী তেখেতসকলে প্রত্যেক রাজ্যের মুখ্যমন্ত্রীলৈকে এখন অধিসূচনা পঠাইছিল কৈছে যে নাও অনর 2009 চনের কথা এই সেই সময়ত আমার পরিবহন মন্ত্রী এই আমার পরিবহন মন্ত্রী কিছুদিন আগত বিধানসভাত যেটা কিছুদিন আগত যেটা আমার পরিবহন মন্ত্রী স্পষ্টীকরণ তো দিছে তেখেতসকলে লেটার এখন পাইছিল যে এতিয়ারপরা কেন্দ্রই কোনো ধরনের পয়সা নট অনলি অসম কোনো রাজ্যকে রাস্তা ঘাট নির্মাণের কারণে দিব কিন্তু মেরামতির কারণে নিদিয়ে আর সেকেন্ড তাৰে মাজতো মই ভাল দৰ্শকখিনিক কওঁ যে এনেকুৱা ধৰণৰ 2017 চনতে আমাৰ যেতিয়া অৰুণ জেটলী বিত্তমন্ত্ৰী হৈ আছিল তেতিয়াই আমি এই প্ৰপজেলটো আনিছিলোঁ যদিও এতিয়ালৈকে কাৰ্যকৰী হোৱা নাই অতি সোনকালে হ'ব ডেট ইজ কল পে পাৰ ইউজ অৰ্থাৎ আপুনি যিখিনি যাব সেইখিনিহে টোল দিব অৰ্থাৎ 60 কিলোমিটাৰৰ ব্যাসাৰ্ধত যদি আমি এখন টোল গেট ধৰোঁ আৰু যদি এখন সৰু গাড়ী ফ'ৰ হুইলাৰ এখনে 120 টকা দিয়ে গতিকে টোল য'ৰ পৰা আৰম্ভ হয় তাৰপৰা যদি আপুনি 1 কিলোমিটাৰ যায় 2 টকা দিব আৰু এইটোৰ কাৰণে আজি হোৱা নাই কালিলৈকে হ'ব টোল বোলা চিষ্টেমটোৱে নাথাকিব আপুনি য'ৰ পৰা আৰম্ভ হৈছে মোমেণ্ট ইউ ষ্টাৰ্ট ফ্ৰম দেট পইণ্ট আপুনি তাৰ পৰা যেতিয়া যাব নেশ্যনেল হাইৱে যেতিয়া গৈ থাকিব তেতিয়ালৈকে আপোনাৰ টো একৰ্ডিং টু দ্য মাইলেজ হ'ব তাৰণে যদি 120 টকা হয় 60 কিলোমিটাৰ বিভাগে পাৰ কিলোমিটাৰ কাৰণে 2 টকা আপুনি যদি 10 কিলোমিটাৰ গ'ল তেতিয়াহ'লে আপুনি মাত্ৰ 20 টকা দিব লাগিব আৰু তাৰে কাৰণে আমাৰ নেশ্যনেল যিটো ব্ৰডবেণ্ড সেই কামখিনি চলি আছে গতিকে এনেকুৱা নহয় যিটো কথাই আপুনি কৈছে যে মানুহজনে দিয়াটো সেইখিনি মানুহৰ ওচৰতে আমি 5 বছৰ মহন্ত ডাঙৰীয়া সেই মানুহজনে দিয়াটো ডাঙৰ সমস্যা হোৱা নাই সেই দিয়া পইচাটো আপুনিও দিব ময়ো দিম কিন্তু তাৰ লগত যে সেই ট্ৰাকখনে দিব লাগিব এই যে নাইট চুপাৰখনে দিব লাগিব আওপাকে যে আপুনি জানে বজাৰত তাৰ দাম দৰ ল'ব যে আমি ইয়াত তলত পইচা বেছি দিবলগীয়া হৈছে গতিকে আমি মূল্য দি বঢ়াইছোঁ দাম বঢ়াইছোঁ আওপাকে গৈ গৈ জনসাধাৰণৰ মূৰতে মোৰ কূপটো পৰে সেইটো একদম সঁচা কথা আৰু আপুনি কৈছিলে যে ঋণৰ লগত টোলৰ সম্পৰ্ক নাই ময়ো স্বীকাৰ কৰোঁ কিন্তু ঋণ যেতিয়া লোৱা হয় ৰাজ্য উন্নয়নৰ কাৰণে ঋণ লোৱা হয় নহয় জানো আজি আপুনি এটা মই সৰু উদাহৰণ দিছোঁ এই এই ধৰি লওক আজিৰ পৰা গুৱাহাটীৰ পৰা যদি আপুনি আজি সিফালে যদি বৰপেটা ইফালে যদি নগাঁও আজিৰ পৰা যদি 5 বছৰ আগত গ'লহেঁতেন তেতিয়া ইয়াৰ পৰা 3 ঘণ্টা সময় লাগিছিল আজি যদি যায় আপুনি 1.5 ঘণ্টা সময় লাগে এই যে 1.5 ঘণ্টা সময় গ'ল দুটা কথা টাইম ইজ মানি নাও ইট ইজ প্ৰথম আপোনাৰ সময় কম হোৱাৰ লগে লগে আপুনি নিজে সুখী হ'ল দ্বিতীয় আপোনাৰ গাড়ীখনৰ মেইনটেনেঞ্চ কমিলে তৃতীয় আপুনি পেট্ৰল কমিলে গতিকে অভাৰঅল ডেভেলপমেণ্টটো হ'ল নাই নাই চৰকাৰে মই উন্নয়ন কৰা নাই সেইটো কথা কোৱা নাই মহন্ত ডাঙৰীয়া চৰকাৰে উন্নয়ন কৰিছে আৰু সেইবিলাক কৰিব যাওঁতে আপুনি উন্নয়ন কৰিব জনসাধাৰণক আপুনি ট্ৰাকিত কৰিব নোৱাৰিব নাই নাই এখন চৰকাৰৰ পৰা অন্ততঃ আশা নকৰে মানুহে নিশ্চিত নিশ্চিত আমি এই কথা এইটো কথা অবগত হয় যি জনগণৰ কথা তাৰ কাৰণে আওপাকে মহন্ত ডাঙৰীয়া এনেকৈ ভাবে যে ঋণ লৈ এখন চৰকাৰে একদম অৱস্থা নোহোৱা হৈছে এতিয়া আমাক পাভ চুচা দিছে এইটো কথাও এনেকুৱা হয় ঋণৰ কথাটো যেতিয়া ওলাইছে মই আৰু এটা প্ৰসংগত কৈ থওঁ আমি সদায় ঋণ যে চৰকাৰে ঋণ লৈ আছে আমি কেতিয়াবা আমাৰ নিচিনা যিখিনি জনসংখ্যা থকা ৰাজ্য হয় বা যাৰ মাটিকালি প্ৰায় অসমৰ নিচিনা তেখেতসকলৰ স্থিতি কি আমি কাৰ লগত কম্পেয়াৰ কৰিম হৈ উন্নত ৰাজ্য আৰু আমাৰ নিচিনা ৰাজ্যৰ লগত উন্নয়নশীল ৰাজ্য যি অসমৰ নিচিনা আজি চাওক পঞ্জাৱৰ কথাই যদি চাওঁ পঞ্জাৱততো আমাৰ চৰকাৰ নাই নাই তাত আপুনি যদি আমাৰ এইবাৰ বাজেটৰ পৰিসীমা আছিল 1,00,000 প্ৰায় 1,39,000 crores আৰু আমাৰ যিটো ঋণ কয় পঞ্জাৱৰ ঋণ কয় পঞ্জাৱৰ আমি যদি 1,10,000 কোটি টকা আজি আমাৰ ঋণ আছে
হে একেখন আমার নিচিনা আমাতকৈ জন মাটিকালি বর্গ কিলোমিটার কম তেখেতসকলে পঞ্চাশ হাজার বর্গ স্কুয়ার বর্গ কিলোমিটার অসমৰ 78,000 স্কুয়ার বর্গ কিলোমিটার আমার ঋণ আজি 1,10,000 আর তেখেতসকলৰ ঋণ 2,81,000 ঠিক তেনেদরে কেরালাত চক আমি সদায় যে অপজিশন আমার সরকার নাই বলে বেয়াতেই ভাবি থাকো আমি ভালখিনিও লব লাগিব নহয় নিশ্চয় কেরালাত যদি চাই কেরালার মাটিকালি অসমতকৈ কম জনসংখ্যা প্রায় অসমৰ নিচিনাই 3,40,00,000 তারও তার যদি আপনি চাই 3,41,00,000 টাকা আজি তেখেতসকলৰ ঋণ আছে যদি সেই ঋণটো লৈ সরকারি কর্মচারীক দরমহা দিব লাগে তেতিয়াহলে সদায় এটা দুঃখদায়ক কিন্তু সেই ঋণটো লৈ যদি আন্তঃগাঁথনি উন্নয়ন করে তার একটা আউটকাম আহে যেনেকৈ আপনি চাওক আমি 2,000 আমি আন্তঃগাঁথনি উন্নয়ন হওয়াটো বিচাৰো মহন্ত ডাঙৰীয়া কিন্তু সি আন্তঃগাঁথনি উন্নয়নৰ নামত চমক হব নালাগে নিশ্চিত মই যিটো কথা কৈছো যে চিকিৎসা মহাবিদ্যালয় ইখনৰ পিছত সিখন চিকিৎসা মহাবিদ্যালয় জন্ম হৈছে কিন্তু আন্তঃগাঁথনি বেয়া এটা ঔষধ এটা পঢ়োৱাৰ কাৰণে ডাক্তৰ মই আপোনাৰ কথাটোত সহমত হৈছোঁ ধৰি লওক আজি ডক্তৰ নাই আমি ডক্তৰ বাহিৰৰ পৰা আনিলোঁ কালিলৈকে আমি যিখিনি সেই বাহিৰৰ পৰা অনা ডক্তৰে যাক পঢ়াব সেই ল'ৰা ছোৱালীটো আমাৰ ল'ৰা ছোৱালীটো অহাকালি ডক্তৰ হ'ব দ্বিতীয়তে এই ল'ৰা ছোৱালীখিনি যি মই 6খন কৈছিলোঁ আজি 23খন 17খন সংলগ্ন হ'ল তাৰমানে 1,700,000,000 প্ৰত্যেক বছৰত অসমতেতো ৰৈ গ'ল গতিকে ইয়োতো আমাৰ কাৰণে আমাৰ অৰ্থনীতিতে সহায় হ'ল আজি যদি আপোনাৰ ল'ৰাজন বেংগালোৰত ডক্তৰ পঢ়ে আপুনি অকল তেওঁৰ ফিজটো দিয়াটোৱে খৰচ নহয় আপুনি এবাৰ ফ্লাইটত যাব এবাৰ বা দুবাৰ যাব হোটেলত থাকিব অসমত হোৱাৰ লগে লগে সেইখিনি ৰৈ গ'ল গতিকে সেইটো এটা অৰ্থনীতিৰ সহায় হয় নিশ্চিতভাৱে অৰ্থনীতিৰ সহায় হয় সেয়া এতিয়াও মইতো যিমান জানো সেই তাহানিৰ এটা দশক ধৰি চিকিৎসাৰ ক্ষেত্ৰত এটা অভূতপূৰ্ব পৰিৱৰ্তনৰ কথা অসমত কৈ আছে কিন্তু এতিয়াও কেঞ্চাৰ বেমাৰী বাহিৰলৈ যায় কেঞ্চাৰ হ'লেই বাহিৰলৈ যায় কৰ্কট ৰোগ হ'লেই বাহিৰলৈ যায় অকণমান টান বেমাৰ যেন লাগিলে লগে লগে বাহিৰলৈ যাব লগা পৰিস্থিতি হ'ল এইটো বিষয়ে বিতৰ্ক নকৰোঁ আৰু সেই কিন্তু কেঞ্চাৰ হস্পিটেলে আপুনি যে কৈছে নাই ইয়াত নিৰ্মাণ হৈছে বি বৰুৱা আছে সংলগ্ন কৰিবলৈ গৈ আছে মই এইটোৱেই কৈছো না মই আন্তঃগাঁথনিত লাগিছো মহন্ত মহন্ত আন্তঃগাঁথনি এইকাৰণে লাগিছোঁ আপোনাৰ বি বৰুৱা কেঞ্চাৰ ইনষ্টিটিউট আছে জি এম চি এইচত কেঞ্চাৰৰ এখন হাস্পাতাল আছে তাৰপিছতো মানুহ দিল্লী আৰু মুম্বাই গৈ আছে একেটা বেমাৰ কিয় আমি বিশ্বাস জন্ম দিব পৰা নাই যে আমাৰ ইয়াত উপযুক্ত চিকিৎসা আছে থাকক ইয়াত আমি বাহিৰত আপুনি ট্ৰিটমেণ্ট কৰিবলৈ গৈ লাখ লাখ টকা নষ্ট নকৰিব ইয়াত হয় সেই বিশ্বাস কিন্তু আমি মহন্ত ডাঙৰীয়া এতিয়াও দিব পৰা নাই সেইটো অকল চৰকাৰক দোষ নিদিওঁ এইটো জাগৰণৰ আমাৰ এটা সকলোৰে মিলি যিহেতু মই সংবাদ মাধ্যমকে ধৰি ৰাজনৈতিক অৰাজনৈতিক সকলো দল নিৰ্বাহীসকলকে আহ্বানো জনাম যিখিনি সুবিধা আমাৰ ইয়াত আছে সেইখিনি লোৱাৰ কাৰণে আমিও এক জনজাগৰণ জনচেতনা জগাব লাগিব মই সকলোকে অনুৰোধ কৰোঁ এইখন কাৰ্ড অটল অমৃত কাৰ্ডখন পাবৰ কাৰণে কোনো চৰকাৰী মাধ্যমৰ জৰিয়তে যোৱাৰ দৰকাৰ নাই কেৱল মাত্ৰ সেই জিলাৰ তাত যিখন হস্পিটেল থাকে তাতে গৈ এক কপি ফটো দি আৰু এটা এড্ৰেছ প্ৰুফ দি সকলো লোকে ল'ব পাৰে মোৰ নিজৰ আপোনালোকৰ গেটাৰ্থে কৈছোঁ মোৰ অটল অমৃত কাৰ্ড আছে গতিকে সকলোৱে লওক এই জনচেতনাটো আমি সকলোৱে আনিব লাগিব তেতিয়াহে আমি উন্নয়নৰ দিশত আগবাঢ়ি যাব পাৰিম আমি সদায় নোহোৱাখিনিৰ কথা কওঁ থকাখিনিকো লৈ আমি আগবাঢ়িব লাগিব লাষ্ট নট লিষ্ট এইটোৱেই ক'ম ঋণৰ কথালৈকে উভতি আহি এইটোৱে নাই ঋণত মই দুটা প্ৰশ্ন আপোনাক সুধি মই অনুষ্ঠান সামৰিব বিচাৰিছোঁ হয় একদম পোনপটীয়া প্ৰথম কথা অভিযোগ আছিল যে চমক সৃষ্টি কৰিবলৈ ধাৰৰ বোজা লৈছে সেইটো আপুনি মানি লয়নে দ্বিতীয় প্ৰশ্নটো যে তাৰমানে আপোনালোকৰ দৃষ্টিত অৰ্থনীতি সুদৃঢ় হৈ আছে অসম এই দুটা প্ৰশ্নৰ উত্তৰ দিলে হ'ব চমক সৃষ্টিৰ কাৰণে ঋণ লোৱা নাই মানুহে যি দেখে সেয়াই বিশ্বাস কৰে গাঁৱৰ আলি পদূলি ৰাস্তা ঘাট মেডিকেল যি হৈছে মানুহে দেখিছে মই আপোনাৰ ষ্টুডিঅ'ত বহি যিটো হোৱা নাই সেইটো হোৱা বুলি ক'ব খোজা নাই মানুহে দেখিছে মানুহে যি দেখে সেয়াই বিশ্বাস কৰে আৰু উন্নয়ন হৈছে আৰু মই আপোনালোকক আশ্বস্ত কৰিছোঁ অসম চৰকাৰে আজিৰ তাৰিখত দৰমহা দিবৰ কাৰণে ঋণ ল'ব লগা নহয় কেৱল মাত্ৰ সমাজখনক আগুৱাই নি আন্তঃগাঁথনিৰ জৰিয়তে তাৰে কাৰণে ঋণ ল'ব লগা হয় গতিকে কেতিয়াও এনেকৈ আমি ভাবিব নালাগে যে ঋণৰ ধন আমি অপব্যৱহাৰ কৰিছোঁ ঋণৰ ধনেৰে দৰমহা দিছোঁ আন্তঃগাঁথনি যদি উন্নয়ন হয় তাত প্ৰত্যক্ষ আৰু পৰোক্ষভাৱে কৰ্মসংস্থাপন হয় গতিকে সমাজখনক আগুৱাই নিয়াৰ কাৰণে যুৱচামক আগুৱাই নিয়াৰ কাৰণে আমি আন্তঃগাঁথনি উন্নয়ন কৰিব লাগিব ৰাস্তা ঘাট আলি পদূলি দলং সকলোবিলাক আমাৰ দৰকাৰ দ্বিতীয়টো প্ৰশ্নৰ উত্তৰ যিটো আপুনি কৈছে আমাৰ ৰাজভৰাৰ উদং নেকি ৰাজভৰাৰ উদং নহয় এইকাৰণে নহয় যদি ৰাজভৰাৰ উদং হ'লেহেঁতেন
আমি 2019-20, 2020-21 কোভিডৰ সময়ত আমি অসমৰ বাদ দি আমি যদি ভাৰতৰ যিকোনো ৰাজ্যলৈকে চাওঁ সকলো কৰ্মচাৰী ৰাজ্যিক কৰ্মচাৰী চৰকাৰী কৰ্মচাৰীৰ 20ৰ পৰা 40% দৰমহা কৰ্তন কৰিছিল সম্ভৱতঃ সেই সময়ত অসমে এখন ৰাজ্য আছিল যত চৰকাৰী কৰ্মচাৰীক সময়মতে দৰমহা দিয়া হৈছিল কৰ্তন কৰা নাছিল আৰু এতিয়াতো এটো পৰ্যায়লৈকে আমি আহিছোঁ আমাৰ নিজা সম্পদৰ পৰা আমি নিজা চৰ্চৰ পৰা কৰ্মচাৰীক দৰমহা দিব পৰা হৈছে যিটো 69 ইয়াৰ্ছত হোৱা নাছিল কংগ্ৰেছ নেতৃত্বাধীন সময়ত দৰমহা দিবৰ কাৰণে কেন্দ্ৰৰ ওপৰত ৰখি থাকিবলগীয়া হৈছিল দুৰ্ভাগ্য এইটোৱে আছিল আমাৰ আমি এইখন অসমৰ পৰাই দুবাৰকৈ 10টা বছৰৰ কাৰণে 2টা টাৰ্মৰ কাৰণে এজন প্ৰধানমন্ত্ৰী পঠাইছিলোঁ মনমোহন সিং ডাঙৰীয়া তাৰে পিছতো কিন্তু আমি অসমৰ উন্নয়নৰ ক্ষেত্ৰত যিটো আজি হৈছে সেইটো হোৱা নাছিল গতিকে হয় ইটছ আমি ষ্টিল মেনি মাইলছ টু গ' কিন্তু এটা কথা আমি নিশ্চিতভাৱে ক'ব পাৰোঁ যি 69 বছৰত হোৱা নাছিল সেয়া আৰম্ভণি হৈছে নিশ্চয় মানুহৰ মাজত আমি পৰিৱৰ্তনৰ কথা কৈছিলোঁ আমি কি পৰিৱৰ্তন কৰিছোঁ জানেনে মানুহৰ মাজত আস্থা আৰু বিশ্বাসৰ পৰিৱৰ্তন কৰিছোঁ হয় যুৱচামৰ মাজত পৰিৱৰ্তন কৰিছে যে ভালদৰে পঢ়িলে মই চাকৰি এটা পাম এয়াই পৰিৱৰ্তন গতিকে এইখন চৰকাৰে এই পৰিৱৰ্তনত মই একেবাৰে শেষত মহন্ত ডাঙৰীয়া বিচাৰিম প্ৰত্যেকবাৰ বাজেট হোৱাৰ পিছত চৰকাৰ এখন যদি গৈ পেলাই বেলেগ এখন চৰকাৰ হয় বা চৰকাৰখন চলি থাকোঁতে অৰ্থনৈতিক সমীক্ষক যিসকল আপুনি এগৰাকী অৰ্থনৈতিক সমীক্ষক আপোনালোকে আৰু বেছি ভালকৈ জানিব সদায় এটা কথা ওলায় যে এইখন চৰকাৰৰ দিনত প্ৰতিজন ব্যক্তিৰ মূৰত 10,000 কোটি টকা ঋণৰ বোজা জাপি দিলে চৰকাৰে কংগ্ৰেছৰ দিনতো আমি দেখিছোঁ এতিয়াও ওলাই আছে যে প্ৰত্যেকজন মানুহৰ মূৰত 10,000 টকাকে ঋণ পৰিছে মই বিচাৰিম যে অহা 5 বছৰ 26ৰ আগত আমি যাতে এই খবৰটো আপোনালোকৰ যোগেদি পাওঁ যে এইখন চৰকাৰে প্ৰত্যেকজন ব্যক্তিৰ মূৰত 0 ঋণৰ বোজা দি থৈ গৈছে নহয় তেতিয়াই সুখী নহয় এইটো আপুনি যিটো কৈছে সুখটোক হয়তো আপোনাৰ সুখৰ সংজ্ঞাৰ লগত মই একমত হ'ব নোৱাৰিলোঁ আপুনি যদি এটা ঘৰ ল'বৰ কাৰণে ঘৰটো বনায় ঘৰটোৰ কাৰণে যদি ঋণ লয় হাউচিং লোন এটা লয় আপুনি যদি কয় মই সুখী নহয় তেতিয়াহ'লে আপুনি ঘৰটো বনাবই নালাগিছিল ঘৰটো বনোৱাৰ লগত ঋণটো মৰাৰ পিছত আপোনাৰ এটা এছেট হ'ব ঘৰটো বনোৱাটো মোৰ সিদ্ধান্ত কিন্তু আপুনি চৰকাৰে কৰা সিদ্ধান্তটো জনসাধাৰণৰ মতামতো ল'ব লাগিব নহয় আমি বিচৰা নাই নহয় যে আপুনি আন্তঃগাঁথনি 6খনৰে উন্নয়ন কৰিব পৰা নাই আপোনাক 20খন হেৰি চিকিৎসা মহাবিদ্যালয় স্থাপন কৰিবলৈ আমিতো অনুমতি দিয়া নাই গণভোট হৈছে নেকি ক'ৰবাত কেতিয়াবা এইটো চৰকাৰে সিদ্ধান্ত লৈছে আমি জনসাধাৰণৰ লগত থকা নাই নিশ্চিতভাৱে অধিকাৰ আছে কিন্তু আপুনি যিটো কৈছে সেই অধিকাৰৰ লগত এইটো কথাও আছে যেতিয়া মই এটা কথা কৈছিলোঁ যেতিয়া এখন ৰাজ্য চৰকাৰে ঋণ ল'ব লগা হয় সেই ঋণটোৰ প্ৰচেছটো এনেকুৱা হয় বিধানসভাত প্ৰথম উত্থাপন কৰিব লাগিব বিধানসভাৰ 2/3 বিধায়কে তাত সমৰ্থন জনাব লাগিব আৰু সমৰ্থন জনালে ৰাজ্যখনে ঋণটো নাপায় তাৰে পিছত কেন্দ্ৰীয় কেবিনেটে অনুমোদন জনাব লাগিব তাৰে পিছতো নাপায় যেতিয়ালৈকে ৰিজাৰ্ভ বেংকৰ ৰুল মতে যে আমি 3%তকৈ বেছি ঋণ লৈছোঁ নেকি যদি লৈছোঁ তেতিয়া এনেও নাপায় গতিকে এনেকুৱা নহয় যে ৰাজ্যখনে অসম চৰকাৰে ঋণ এটা বিচাৰিলেই পাব যেনেকৈ যদি ঋণ লয় মই EMIটো সময়মতে নিদিওঁ তেতিয়ালৈকে মই দ্বিতীয়টো ঋণ এপ্লাই কৰিব নোৱাৰোঁ ৰাজ্যখনে কালি লৈ থকা ঋণৰ যদি সুদ বা EMIটো নিদিয়ে ৰাজ্যখনে দ্বিতীয়টো ঋণো নাপায় ইউটিলাইজেশ্যন চাৰ্টিফিকেট দিব লাগিব নিশ্চিতভাৱে দিব লাগিব বহুত বহুত ধন্যবাদ জনাইছোঁ কিছু সময় হ'ল আপোনালোকৰ সন্মুখত বিজেপিৰ মুখপাত্ৰ ডক্টৰ দেৱজিত মহন্তই ঋণ চৰকাৰে সঁচাই লৈছে নেকি ধাৰৰ বোজা আছে নেকি কিমান সুদৃঢ় অসম অৰ্থনৈতিকভাৱে সম্পৰ্ক বিশ্লেষণ দিলে মই কেইটামান প্ৰশ্নও সুধিলোঁ মোৰ প্ৰশ্ন তেখেতৰ উত্তৰৰ মাজত নিশ্চিতভাৱে অসম চৰকাৰে আচলতে কেনেধৰণে চলি আছে সেই সম্পৰ্কে আপোনালোকে সম্যক জ্ঞান লাভ কৰিছে বুলি মই আশাবাদী ধন্যবাদ জনাইছোঁ বিদায় লৈছোঁ অন দা স্পটৰ পৰা